নমস্কাৰ মই উৎপল দি ৱায়াৰ আৰু দি ক্ৰছ কাৰৰ অনুসন্ধানত পোহৰলৈ আহিছিল মুখ্যমন্ত্ৰীৰ পন্নী ৰিণিকী ভূঞা শৰ্মাৰ কোম্পেনীৰ চাঞ্চল্যকৰ ভূমি কেলেংকাৰী তাৰ পাছতে দি ৱায়াৰক লেফটিষ্ট সংবাদগোষ্ঠী আখ্যা দিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সেই একেই দি ৱায়াৰৰ অনুসন্ধানতে ফাদিল হৈছিল ভাৰতৰ ৰাজনীতিক সমাজকৰ্মী সাংবাদিকৰ ফোনত পেগাছাছ ছফ্টৱেৰ স্থাপন কৰি চৰকাৰে চোৰাংচোৱা গিৰি কৰাৰ তথ্য ইয়াৰ পাছত ইজৰাইলৰ কোম্পেনী এন এছ ও এপ এগাছাছৰ নিৰ্মাণ বন্ধ কৰি দিয়াৰ কথা ঘোষণা কৰিছে এই বিষয়ৰ সবিশেষ খবৰ দিম আজিৰ ডাঙৰ খবৰ শিতানত তাৰ আগতে চাই লোৱা আহক দিনটোৰ এটা চৰ্চিত ভিডিঅ' মাই ৰেচপেজ লুক টেন মাইণ্ড চেট ইজ নেভাৰ চেঞ্জ এণ্ড ইট উইল নেভাৰ চেঞ্জ ৰোহিত ইজ ভেৰী এবল কেপটেইন এণ্ড ভেৰী ভেৰি টেক্টিকেলি চাউণ্ড Um, we've seen that in the games that he's captain for India and in the IPL as well. So, and along with Rahul Bhai, who's a very, very balanced coach, um, great man manager, both of them will have my absolute support um, and my contribution in whatever vision they set for the team. And I will be there to support that 100% and, and continue to be um, a guy who can push the team in the right direction uh, going forward. বিৰাট কোহলীয়ে ভাৰতীয় ক্ৰিকেট দলৰ অধিনায়ক পদৰ পৰা অব্যাহতি লোৱাৰ পাছত নতুন অধিনায়ক ৰূপে দায়িত্ব লয় ৰোহিত শৰ্মাই বিৰাট কোহলী আৰু ৰোহিত শৰ্মাৰ মাজত সঘনে ওলাই থকা বিবাদৰ বাতৰি সম্পৰ্কত আজি এনেদৰে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে বিৰাট কোহলীয়ে এতিয়া আহিছো ডাঙৰ খবৰটোলৈ এই খবৰ দি ৱায়াৰৰ এটা বাতৰি সন্দৰ্ভত দি ৱায়েৰ আৰু দি ক্ৰছ কাৰে অসমৰ ইতিহাসৰ এক বৃহৎ ভূমি কেলেংকাৰী পোহৰলৈ আনিছে মুখ্যমন্ত্ৰীৰ পন্নীৰ কোম্পেনীত জড়িত থকা এই কেলেংকাৰীৰ বিষয়ে আপুনি নিশ্চয় অৱগত কিন্তু তাৰ পাছতে একাংশ লোক নামি পৰিছে দি ৱায়েৰ বিৰুদ্ধে অপপ্ৰচাৰত দি ৱায়েৰ বিশ্বাসযোগ্যতাক লৈ প্ৰশ্ন তুলি হোৱাটছএপত নানা অপপ্ৰচাৰ চলোৱা হৈছে সেয়ে এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ দি ৱায়েৰ আন এক অনুসন্ধান আৰু তাৰ প্ৰভাৱ সম্পৰ্কীয় এটা ডাঙৰ খবৰ যোৱা জুলাই মাহৰ কথা ডি ৱায়াৰত প্ৰকাশ পায় এটা চাঞ্চল্যকৰ বাতৰি বাতৰিটোত উল্লেখ কৰা অনুসৰি ভাৰতৰ চল্লিশগৰাকী সাংবাদিক দুগৰাকী কেন্দ্ৰীয় মন্ত্ৰী কেইবাগৰাকীও ৰাজনীতিক আৰু সমাজকৰ্মীৰ মোবাইলত সংস্থাপন কৰা হৈছে এটা বিশেষ ছফ্টৱেৰ এই ছফ্টৱেৰৰ নাম হ'ল পেগাছাছ পেগাছাছ এবাৰ মোবাইল ফোনত স্থাপন কৰাৰ পাছত এই ফোন ব্যৱহাৰকাৰীৰ প্ৰতি মুহূৰ্তৰ চালচলন কথা বাৰ্তা নিৰীক্ষণ কৰি থাকিব পাৰি ৱায়েৰ লগতে বিশ্বৰ পোন্ধৰটাকৈ আগশাৰীৰ সংবাদ প্ৰতিষ্ঠানে এবছৰ ধৰি অনুসন্ধান চলাই বিশ্বৰ বিভিন্ন দেশৰ চৰকাৰে নাগৰিকৰ ওপৰত চলাই থকা চোৰাংচোৱা গিৰিৰ এই ভয়ংকৰ কাণ্ড ফাদিল কৰিছিল বাতৰি প্ৰকাশৰ লগে লগে সংবাদ স্থবিৰ হৈ পৰে বিৰোধী প্ৰতিবাদমুখৰ হৈ উঠে কিন্তু ভাৰত চৰকাৰে চোৰাংচোৱা গিৰি সন্দৰ্ভত এক ৰহস্যজনক মৌনতা অৱলম্বন কৰে ইয়াৰ সমান্তৰালভাৱে নাগৰিক সমাজ দ্বাৰস্থ হয় উচ্চ ন্যায়ালয়ৰ বিশ্বৰ কেইবাখনো দেশে পেগাছাছ ছফ্টৱেৰৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰে কেৱল সেয়াই নহয় বিশ্ববিখ্যাত কোম্পেনী এপলেও পেগাছাছৰ বিৰুদ্ধে মুৰ্ক্দ মাতৰে এই বিষয়ৰ পৰৱৰ্তী বাতৰি দিয়াৰ আগতে আপোনালোকক আকৌ এবাৰ জনাব বিচাৰিছোঁ দি ৱায়েৰে ভাৰতত প্ৰথমবাৰলৈ পোহৰলৈ অনা পেগাছাছ ছফ্টৱেৰৰ বিষয়ে পেগাছাছ হৈছে ইজৰাইলী কোম্পেনী এন এছ ইউৱে নিৰ্মাণ কৰা এটা বিশেষ ছফ্টৱেৰ এটা মাত্ৰ মিছ কলৰ সহায়ত এই ছফ্টৱেৰটো আপোনাৰ মোবাইলত প্ৰৱেশ কৰিব পাৰে এবাৰ মোবাইলত সংৰোপিত হোৱাৰ পাছত এই ছফ্টৱেৰটোৱে আপোনাৰ অনুমতি অবিহনেই মোবাইলৰ সকলো তথ্য গোপনে পেৰ সংস্থাটোলৈ প্ৰেৰণ কৰে এই ছফ্টৱেৰ এন এছ ইউ গ্ৰুপেক চৰকাৰসমূহক বিক্ৰী কৰে প্ৰথম অৱস্থাত এই ছফ্টৱেৰটো উগ্ৰপন্থীৰ বিৰুদ্ধে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰা হৈছিল কিন্তু বৰ্তমান সময়ত বহু দেশৰ চৰকাৰে কিছুসংখ্যক নিৰ্দিষ্ট লোকৰ চোৰাংচোৱা গিৰি কৰিবলৈও এই ছফ্টৱেৰ ব্যৱহাৰ কৰে অৰ্থাৎ কোনোবাই ইচ্ছা কৰিলেই আপোনাৰ মোবাইলৰ গোপন তথ্য চুৰ কৰিব পাৰে বা চোৰাংচোৱা গিৰি কৰিব পাৰে ভাৰত চৰকাৰে এই বিষয়ত মৌনতা অৱলম্বন কৰিলেও উচ্চতম ন্যায়ালয়ে বিষয়টো অতি গুৰুত্ব সহকাৰে লৈ ইয়াৰ সঠিক তদন্তৰ বাবে এখন বিশেষজ্ঞ সমিতি গঠন কৰিছে কিন্তু পেগাছাছ ছফ্টৱেৰ নিৰ্মাণকাৰী সংস্থা এন এছ অ'ৰ ওপৰত ইমানেই চাপ সৃষ্টি হ'ল যে তেওঁলোকে পেগাছাছৰ নিৰ্মাণ বন্ধ কৰি দিম বুলি ঘোষণা কৰিবলগীয়া হ'ল মঙলবাৰে ইজৰাইলৰ কোম্পেনী এন এছ অ'ৱে এই ঘোষণা কৰাৰ লগতে কয় যে তেওঁলোকৰ কোম্পেনীৰ লাভৰ পঞ্চাছ শতাংশই আহিছিল পেগাছাছৰ বিক্ৰীৰ জৰিয়তে যদিহে পেগাছাছৰ নিৰ্মাণ বন্ধ কৰি দিয়াৰ ফলত লোকচানৰ জোৰা মাৰিব নোৱাৰা পৰিস্থিতি উদ্ভৱ হয় তেনেহ'লে কোম্পেনী বন্ধ কৰি দিয়া হ'ব এয়া হ'ল দি ৱায়াৰকে ধৰি পোন্ধৰটা আন দেশৰ সংবাদ প্ৰতিষ্ঠানৰ যৌথ অনুসন্ধানৰ প্ৰভাৱ দি ৱায়াৰ আৰু দি ক্ৰছকাৰেণ্টৰ শেহতীয়া অনুসন্ধানত পোহৰলৈ আহিছে অসমৰ মুখ্যমন্ত্ৰীৰ পন্নীৰ কোম্পেনীৰ এক বৃহৎ ভূমি কেলেংকাৰী এই কেলেংকাৰী অস্বীকাৰ কৰিব নোৱাৰি এতিয়া এটা চক্ৰ নামি পৰিছে ৱায়েৰ বিৰুদ্ধে অপপ্ৰচাৰ তাৰ মাজতে ইজৰাইলৰ কোম্পেনী পেগাছাছ স্পাই ৱেৰৰ উৎপাদন বন্ধ কৰি দিয়াটো দি ৱায়েৰ আৰু দি সহযোগী প্ৰতিষ্ঠানসমূহৰ অনুসন্ধানৰ সফলতা হিচাপে বিবেচিত হৈছে এয়া আছিল আজিৰ দিনটোৰ এটা গুৰুত্বপূৰ্ণ ডাঙৰ খবৰ এইবাৰ চাওঁ আহক দিনটোৰ চৰ্চিত উক্তিটো আপোনাৰ মালিকৰ নাম থাকিব লাগিব আপোনাৰ সাংবাদিকৰ নাম থাকিব লাগিব এডিটৰৰ নাম থাকিব লাগিব অফিচ থাকিব লাগিব ৰেজিষ্ট্ৰেশ্যন ফিজ দিব লাগিব আৰু আৰু কুৱালিফিকেশ্যন লাগিব ডেফিনেটলি লাগিব আৰু কোৱালিফিকেশ্যনৰ কথা মই নাজানো সাংবাদিকৰ কোৱালিফিকেশ্যনৰ বিষয়ে মই নাজানো সেইটো মিছা নকওঁ কিন্তু আপোনাৰ আপোনাৰ মালিকে আপোনাক দৰমহা দিছে নে নাই আমাৰ যি লেবাৰ লাইচেঞ্চ থাক আছে নে নাই আৰু কিবা যিখিনি ভৱিষ্যনিধি বুলি কয় না পি এফ দিছে নে নাই যিখিনি লিগেল এটা কোম্পেনীত চাকৰি কৰিবলৈ যিখিনি লাগে ডকুমেণ্ট লাগে যিখিনি নিয়ম লাগে সেই নিয়মখিনি গোটেইখিনি পালন কৰিব লাগিব তাৰপাছত আমাৰ কওঁতে একো নাই আমি একো কৰোঁ নাই প'ৰ্টেল বন্ধ কৰিবলৈ নাই পৰ্টেলৰ প'ৰ্টেলৰ যিখিনি আইনৰ সীমাবদ্ধতাৰ মাজেৰে প'ৰ্টেল থাকিব লাগিব মন গ'লেই পৰ্টেলে গালি পাৰিব মন গ'লেই মান হানি কৰিব সেইটো নহয় নহয় এতিয়া যদি কোনোবা টিভি চেনেল এটাই কাৰোবাৰ বিৰুদ্ধে নিউজ কৰিছে মানুহজনে ভাবে যে মোৰ মানহানি হৈছে পেপাৰ এখনৰ এগেনষ্টত নিউজ হৈছে পেপাৰ এনে কাৰোঞ্চ নিউজ কৰিছে মানুহজনে ভাবে মোৰ মানহানি হৈছে তেতিয়া ক'ৰ্টত মানহানি গোচৰ দিয়াৰ অধিকাৰ আছে প'ৰ্টেলতো সেইটো নাই সেইটোহে কৈছোঁ মই পৰ্টেল বন্ধ কৰিবলৈ কোৱা নাই কিন্তু নিয়মৰ মাজৰে চলিব লাগিব পৰ্টেলৰ নামত ব্লেকমেইল কৰিব সেইটো নাই এনেদৰে যোৱা দুদিন ধৰি ৱেব পৰ্টেলৰ বিৰুদ্ধে সৰব হৈ আহিছে মন্ত্ৰী পীযুষ হাজৰিকা ৱেব পৰ্টেলসমূহক নাকি লগাবলৈ চৰকাৰে আইন আনিব পৰৱৰ্তী সময়তহে দেখা যাব যে এই আইনে চৰকাৰৰ বিৰুদ্ধে সৰব চেনেলসমূহকে নাকি লগাই নে আন কিবা ধনাত্মক উদ্দেশ্য ইয়াত অন্তৰ্নিহিত হৈ আছে শেষত আপোনাৰ বাবে এটা আজৰি পৰৰ কাম পেগাছাছৰ জৰিয়তে কিদৰে মোবাইল ফোনৰ জৰিয়তে আপোনাৰ ওপৰত চৰকাৰে নজৰদাৰী কৰিব পাৰে সেয়া দি ৱায়েডে বিস্তৃত ৰূপত পোহৰলৈ আনিছে কিন্তু তাৰো বহু আগত এখন উপন্যাসত উল্লেখ কৰা হৈছিল এই ধৰণৰ চোৰাংচোৱা গেৰীৰ কথা উপন্যাসখন হ'ল নাইনটিন এইট্টি ফ'ৰ জৰ্জ অৰৱেলৰ বিখ্যাত উপন্যাস নাইণ্টিন এইটি ফ'ৰত আছে এটি বিখ্যাত চৰিত্ৰ বিগ ব্ৰাদাৰ হিচাপে পৰিচিত এই চৰিত্ৰটোৱে প্ৰতি মুহূৰ্ততে নাগৰিকসকলৰ ওপৰত নজৰ ৰাখে এই উপন্যাসৰ এষাৰী বাক্য হ'ল যদি আপুনি কোনো কথা গোপনে ৰাখিব বিচাৰে তেনেহ'লে সেই কথা আপোনাৰ নিজৰ পৰাও গোপন কৰি ৰাখিব লাগিব পেগাছাছ সম্পৰ্কীয় উচ্চতম ন্যায়ালয়ৰ শেহতীয়া ৰায়দান আৰম্ভ হৈছে এইশাৰী বাক্যৰেই আপুনিও সময় পালে এই উপন্যাসখন হাতত তুলি ল'ব পাৰে শুভৰাত্ৰি